সেয়া চাওক যাদু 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 আমাৰ মুনু যাদু তাইক এনেকৈ কিবা খেলা বস্তু দিব লাগে যদি খেলিবৰ কাৰণে কিবা নিদিওঁ নহয় তেনেহ'লে মানে আমাৰ ভৰিত জাপ মাৰি মাৰি খামুচি ধৰে টানকৈ নধৰে মানে ধেমালিতে সৰু হৈ আছে ন খেলিব বিচাৰে এফালে লৈ আহা আনা এফালে আনা দিয়া এফালে দিয়া মোক দিয়া মুনু দিয়া এই চুলিত মাৰডাল লৈ বাৰু খেলি থাকেনে হেল্ল' এভৰিৱান গুড মৰ্ণিং মোৰ নতুন এটি ভিডিঅ'লৈ পুনৰবাৰ স্বাগতম জনাইছোঁ মই কথা কোৱাৰ কাৰণে চাই আছে গোসাঁই হেল্ল' কোৱা এতিয়া মানে গাখীৰ খাব লাগে যে পূৰা উৎপাত লগাই আছে সেইকাৰণে এতিয়া গাখীৰ খুৱাবলৈ লৈছোঁ তাৰপিছত তাই গাখীৰ খোৱাৰ পিছত ময়ো খাম আৰু গাখীৰ কি হৈছে কোনো ঐ এই দুধু খাব লাগে দিয়া টু এইফালে চোৱা দে দিওঁ দে মোকে মানে খামুচিব লৈছে এতিয়া দিওঁ দিয়া এইপিনে এয়া একাশী মালভোগ কল আনি থৈছে তো এতিয়া এই গাখীৰ লৈ লৈছোঁ তাইক গাখীৰ খুৱাই দিওঁ গৰম মানে দিবই শান্তি নাই আৰু মানে ইমানেই ভোক লাগিছে মানে আৰু পোৱালিটো আৰু ৰ'বা হয় মই দিম গুণু আইয়া পেলালে দেখোন গাই চাই পেলাইছে ৰ'বা দিওঁ ৰখা পেলাইছেচোন টেবুলত ৰ'বাচোন দিম দে তুমি নিজে খোৱা দে খোৱা নিজে খোৱা নিজে খোৱা নিজে খাবও নাজানে মই খোৱা দিয়াও উৎপাত চোৱাচোন দিম ৰখাচোন গুণু লাহে খোৱা নাকত সোমাই যাব নহয় চাওঁ নাকত সোমাই গ'ল নেকি ৰ'বা দিওঁ ৰখা ৰ'বা এইখিনিত আহা আকৌ গৈ নাথাকিবা কোনো পৰিব নহয় হৈছে দিয়া দিওঁ ৰখা আৰু দিওঁ এইপিনে আহা আগুৱাই গৈ নাথাকিবা এইপিনে আহা মই দিম নহয় আজি মাছ আনিব দেই তোমাৰ কাৰণে আজি মাছ আনিব দেই মুনু মুনু আজি তোমাৰ কাৰণে মাছ আনিব দেই দুপৰীয়া মাছেদি ভাত খাবা দেই মুনু হৈ গ'ল দেই নাই আৰু হৈ গ'ল অলপে খাব লাগে ৰাতিপুৱা অলপে গাখীৰ খাব লাগে দেই মুখখন মুচি দিওঁ ৰ'বা ভৰিত গাখীৰ পৰিছে ৰ'বা গাখীৰ গছকিছে ৰ'বা যোৱা এতিয়া গুণুমা দুপৰীয়া মাছেদি ভাত খাবা যোৱা তো সেয়াই এতিয়া মেকুৰী পোৱালিটোক গাখীৰ খোৱা হৈ গ'ল আৰু এতিয়া মই নিজে এক কাপ গাখীৰ লওঁ খাবলৈ তাৰপিছত এয়া মালভোগ কল এটা লওঁ লৈ পিনে খাই মেলি তাৰপিছত টেবলেট খাবলৈ আছে টেবলেট খাই মেলি তাৰপিছত লাহে ভাত বনাবলৈ যাম আৰু ঘৰৰ কাম চাম কৰি হৈ গ'ল আৰু আজি আমাৰ মানুহ ঢুকুৱা বুলি কৈছিলোঁ যে মানুহ ঢুকুৱা আজি 11 দিন হ'ল যোৱাকালি 10 দিন আছিলে দহা আছিলে তো যোৱাকালি মানে কি গোটেই ঘৰ চৰ চাফা কৰি ধুনীয়াকৈ ঘৰ চৰ মচি দিলোঁ আৰু পৰ্দা চৰ্দাবোৰ ধুই দিছিলোঁ আৰু একেদিনাখনে যিহেতু ইমান কাপোৰ মেলিবলৈ জেগা নহয় তাৰ কাৰণে আকৌ আজি এই চফাৰৰ কাপোৰবোৰ ধুই দিছোঁ সেইকাৰণে চফাৰখন খালী হৈ আছে তো এয়া গোটেই কাপোৰবোৰ ধুই দিছোঁ চফাৰৰ কাপোৰখিনি আজি ধুইছোঁ আৰু যোৱাকালি পৰ্দাখিনি ধুলোঁ আৰু বিছনা কাপোৰখিনি ধুলোঁ মানে মিষ্টাৰে ধুইছে আৰু তাৰপিছত আজি এই চফাৰ কাপোৰখিনি ধুই দিলে তো এতিয়া ভাত পানী খাই গ'ল ওলাই তাৰপিছত আমি দুইজনী আছোঁ আৰু তাইক এতিয়া গাখীৰ খুৱাই ল'লোঁ
গৰম কৰি গাখীৰখিনি আৰু মই মোৰখিনি এতিয়া গাখীৰ 1 কাপ আৰু মালভোগ কল এটা দি খাই লওঁ লৈ লৈছোঁ মালভোগ কল এটা গাখীৰৰ লগত গাখীৰৰ লগত খাওঁতে বিৰাট টেষ্টি লাগিছে কলটো তো সেয়া এতিয়া খাই মেলি হৈ গ'ল ৰাতিপুৱাৰ পৰা গোটেইখিনি কাম বন কৰি আজৰি হয় আৰু কাপোৰখিনি বাৰু মিষ্টাৰে ধুই দিলে যোৱাৰ আগতে ধুই কৰি দিলে মই ৰ'দত মেলি থৈ আহিলোঁ মেলি কৰি আজৰি আৰু যোৱাকালিয়ে গোটেই ঘৰ চৰ চাফা কৰিছোঁ তাৰপিছত আজি যিহেতু 11 দিনীয়া সকাম আছে তো এতিয়া আজৰি হৈ ভাবিছোঁ মেকুৰী পোৱালিটো যিহেতু ভোক লাগিছে গাখীৰখিনি গৰম কৰি তাইকো খুৱাই দিলোঁ আৰু ময়ো খালোঁ কল দি পিনি তাৰপিছত এতিয়া যাওঁ ভাত বনাবলৈ ভাতখিনি এতিয়া নাখাওঁ বনাই মেলি থৈ দিম যেতিয়া মিষ্টাৰে দুপৰীয়া ভাত খাব আহিব একেলগে খাম আৰু ভাতখিনি ঠাণ্ডা হোৱালৈকে মই বিট গাজৰ আৰু ডালিম দি পেলাই জুচ বনাই খাম কাৰণ তেওঁ আহিলেহে ভাত খাম টাইম আছে এতিয়াও ভাত খাবলৈ গতিকে জুচ বনাই খাম মাজতে এবাৰ তো এতিয়া ভাতখিনি বনাবলৈ যাওঁ আজি ভিডিঅ'টো ইমানখিনিতে সামৰণি মাৰিছোঁ যিসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আপোনালোকে ভিডিঅ'টো চাই গতিকে লাইক এটাও কৰি দিব ভিডিঅ'টো মানে কি ৰাতিপুৱাৰ পৰা আৰম্ভ নকৰিলে থাকিয়ে যায় সেইকাৰণে ভাবিছোঁ ৰাতিপুৱাৰ পৰা আৰম্ভ কৰা টাইমো নাছিলে গোটেইখিনি কাম বন কৰি মেলি এতিয়া যিহেতু বহিছোঁ এতিয়া ভিডিঅ'টো আৰম্ভ কৰোঁ বুলি ভাবিলোঁ আৰম্ভও কৰিলোঁ শেষো কৰিলোঁ কাৰণ এতিয়া ভাত বনোৱা কাম আছে তেনেতে সামৰণি মাৰিছোঁ নতুন এটি ৰাতিপুৱাৰ সৈতে নতুন এটি ভিডিঅ'ৰ সৈতে আকৌ আপোনালোকক লগ পাম আজি ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ বাই বাই লাভ ইউ অল